শিশু দিবসৰ কাৰণে গৈ আছে প্ৰফেচনৰ আপুনি কিবা এটা ক'বনি ইউটিউবত দিম দেখিবলৈ পোৱা গৈছে যে একদম জনগণ সমগ্ৰ তাৰ বিশেষ লাইভ চলি আছে সোনকালে পাহৰি দে বেগ নিউজ লাইভত এই দুমণ্ডা আঙুলিটোৱে কথা নক'ব বেগ নিউজ লাইভত হৈ আছে আপুনি কয় নাই এই দেখিবলৈ পোৱা গৈছে বহুত জাম লাগিছে এয়া গৈ আছে জাকৈ জুলুকি সকলো ধৰণৰ এয়া আমাৰ বাইদেউ এয়া আমাৰ সকলো কিবা এটা কৈ দিয়ক কিবা এটা কৈ দিয়ক কওক ভাল লাগিলে ভাল লাগিলে বৰুম না কিবা ক'ব নো কমেণ্ট ¿Cómo lo hago?